স্বাগতম জনাইছোঁ আপোনাক আমাৰ এন চাপ'ৰ্টৰ আজিৰ এইটো ভিডিঅ'টো আপুনি নিশ্চয় জানে কেইদিনমান আগতে আমাৰ চেনেলত লাৰ্ণাৰ লাইচেঞ্চ কেনেকৈ এপ্লাই কৰিব লাগে কেনেকৈ পাছ কৰিব লাগে একজাম কেনেকৈ ফেচ আথেণ্টিকেশ্যন কৰিব লাগে মেইন ড্ৰাইভিং লাইচেঞ্চ কেনেকৈ এপ্লাই কৰিব লাগে মেইন ড্ৰাইভিং লাইচেঞ্চ এপ্লাই কৰাৰ পাছত কেনেকৈ ড্ৰাইভিং টেষ্টটো দিব লাগে এইসমূহ ভিডিঅ' আপলোড কৰা হৈছে যদি চোৱা নাই আপুনি সেইকেইটা ভিডিঅ' চাই ল'ব মই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিছোঁ ড্ৰাইভিং লাইচেঞ্চ আপুনি ডাউনলোড কৰিব পাৰিব আৰু আজিৰ আমাৰ ভিডিঅ' টপিক হৈছে যে মোক বহুতে কমেণ্ট কৰিছে যে এল এল টেষ্ট এক্সামটো ফেইল কৰিলে আকৌ কেনেকৈ ৰি এক্সাম দিব পাৰে তো সেইটো বিষয়ে আজি ভিডিঅ'টো মই আগবঢ়াইছোঁ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব যদি আপুনি লাৰ্ণাৰ লাইচেঞ্চ এক্সামৰ টেষ্টটো আপুনি ফেইল কৰিছে আপুনি পঞ্চাছ টকাৰে আপুনি আকৌ আই ডি পাছৱৰ্ড ল'ব পাৰিব আৰু আপুনি একজাম দিব পাৰিব তো কেনেকৈ ল'ব লাগিব চাই লওক ভিডিঅ'টো আগবাৰ আগতে আপোনাৰ সৈতে এটা এপ্লিকেশ্যনক পৰিচয় কৰা দি আছোঁ ইয়াৰ নাম হৈছে টক্সাল অনলাইন এপ্লিকেশ্যনখন যদি আপুনি টকা উপাৰ্জন কৰিব বিচাৰে আপুনি টক্সাল এপ্লিকেশ্যনটো ব্যৱহাৰ কৰিব পাৰে মই ভিডিঅ' ডেস্কিফখনত লিংক দিছোঁ আপুনি ভিডিঅ' ডেছক্ৰীপথে লিংকত ক্লিক কৰি আপুনি এপ্লিকেশ্যনটো ইনষ্টল কৰিব পাৰিব মোবাইল নাম্বাৰ পাছৱৰ্ড এণ্টাৰ কৰি আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছত আপোনাৰ ভিতৰত অ' টি আহিব আপুনি অ' টি পি এণ্টাৰ কৰি আপুনি ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ একাউণ্ট ক্ৰিয়েট হৈ যাব সিহঁতক আপুনি লগ ইন কৰিব আপোনাৰ মোবাইল নাম্বাৰৰ পাছত আপুনি লগ ইন কৰিব লগ ইন কৰক আপুনি ষ্টেটত ক্লিক কৰিব ইয়াত ইনফৰ্মেশ্যন দিয়া আছে আপুনি চাই লওঁ এবাৰ আৰু আপুনি লগে লগে টুৱেণ্টি ওৱান পাই যাব আপুনি টুটেকেৰে আপুনি পিটিকশ্যন কৰিব পাৰিব আপুনি জিকাৰ পাছত আপুনি আকৌ মানি এড কৰিব পাৰিব আৰু আপুনি জিকা টকাখিনি আকৌ আপুনি আপোনাৰ বেংকত ট্ৰেঞ্চফাৰ কৰিব পাৰিব ত' ফ্ৰেণ্ডছ আপুনি প্ৰথমে আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি আপুনি পৰিবহণ সেৱা লিখি চাৰ্চ কৰিব চাৰ্চ কৰাৰ পাছত পৰিবহণ সেৱাৰ অফিচৰ ৱেবছাইটটো আপুনি ভিজিট কৰিব স্ক্ৰণৰ ডাউন কৰিব ড্ৰাইভাৰ লাৰ্ণাৰ লাইচেঞ্চ আপুনি মড়ত ক্লিক কৰিব মৌৰত ক্লিকাৰ পাছত নেক্সট পেজটো অপেন হ'ব আপুনি ষ্টেট নেম আছাম চিলেক্ট কৰিব ষ্টেট নেম আছাম চিলেক্ট কৰাৰ পাছত আপুনি পপাপ পইণ্টটো ক্লো কৰিব আপুনি ওপৰত দিয়া চাওক ফি পেমেণ্ট আপলোড ডকুমেণ্টৰ ছাইটত দিয়া আছে আপুনি ফে পেমেণ্ট ক্লিক কৰি তলত দু নম্বৰ দিয়া আছে ফি পে'মেণ্ট আপুনি ফ্ৰী পে'মেণ্টত ক্লিক কৰিব ক্লিক কৰাৰ পাছত এইটো পেজ অপেন হ'ব আপুনি ই পে'মেণ্টত ক্লিক কৰিব ই পে'মেণ্টটোত ক্লিক কৰাৰ পাছত আপুনি ইয়াৰ চাওক তিনি নম্বৰত দিয়া আছে ৰিটেষ্ট ফি আপুনি এইটো অপচনত ক্লিক কৰিব ৰিটেষ্ট ফি ইয়াত ক্লিক কৰাৰ পাছত আপুনি আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ ডেট অফ বাৰ্থ ইণ্টাৰ কৰি আপুনি ক্লিক হেয়াৰ টু কেলকুলেট ফ্ৰী ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি পঞ্চাছ টকা পে'মেণ্ট কৰিব লাগিব ৰিটেষ্ট দিয়াৰ বাবে যিহেতু আপুনি ফেইল কৰিছে ত' ইয়াত আপুনি গেটোতো আপুনি চিলেক্ট কৰিব ই গ্ৰাছ ইয়াত কেপচা ক'ড যিটো দিয়া আছে আপুনি কেপচা ক'ডটো ছেম টু ছেম আপুনি ইণ্টাৰ কৰিব কেপচা ক'ড ছেম টু ছেম এণ্টাৰ কৰাৰ পাছত আপুনি পেন আউট ক্লিক কৰিব ইয়াৰ পাছত পঞ্চাছ টকা পে'মেণ্ট কৰিব লাগে পঞ্চাছ টকা পে'মেণ্ট কৰাৰ পাছত আপুনি আপোনাৰ মোৰ আকৌ পাছৱৰ্ড আপুনি পাই যাব আপুনি পেন আউট ক্লিক কৰিব পেন আউট ক্লিক কৰাৰ পাছত নেক্সট পেজটো এনেকৈ অ'পেন হ'ব ইয়াত আপোনাৰ নাম আপোনাৰ ডেট অফ বাৰ্থ আপোনাৰ এমাউণ্টো দিয়া থাকিব আপুনি আই এ ডি টিকমাক কৰিব আৰু প্ৰচিড ফৰ পে'মেণ্টত ক্লিক কৰিব পেজটো লুডিং হ'ব আপুনি পে'জটো ৰিফ্ৰেছ নকৰিব কেঞ্চেলো নকৰিব আপুনি ৱেইট কৰিব নেক্সট পেজটো এনেকৈ অ'পেন হ'ব আপুনি দুই নম্বৰ পে'মেণ্ট গে'টোৱে আপুনি চিলেক্ট কৰিব আৰু চিলেক্ট বেংকত আপুনি এক্সিছ বেংকটো আপুনি চিলেক্ট কৰিব এক্সিছ ই জি পে' যিটো দি আছে আপুনি চিলেক্ট কৰিব ন' চাৰ্জ ইয়াত আপুনি ক্লিক কৰিব আৰু আই এয়াত আপুনি ট্ৰিক মাৰ্ক কৰিব আৰু প্ৰচিড ফৰ পে'মেণ্টত ক্লিক কৰিব প্ৰচিড ফৰ পে'মেণ্টত ক্লিক কৰাৰ পাছত অলপ সময় ৱেট কৰিব লাগিব নেক্সট পেজটো এনেকৈ হ'ব আপুনি স্ক্ৰল ডাউন কৰিব আপুনি ইয়াত ট্ৰিক মাৰ্ক কৰিব পে'মেণ্ট অপশ্যন কেইবাটাও দি আছে আপুনি ইউ পি আই চিলেক্ট কৰিব আৰু আপোনাৰ ইউ পি আই আই ডি এটা কৰিব এইটো চিন্তি কেপচাক'ড দি আছে আপুনি কেপচাক ক'ৰ্ডটো ছেম টু ছেম ইণ্টাৰ কৰি আপুনি কমপ্লিট পে'মেণ্ট অন ফোন আপুনি এইটো অপশ্যনত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত এতিয়া টাইমাৰ ষ্টাৰ্ট হৈ যাব আৰু আপোনাৰ মোবাইলৰ ইউ পি আই যিটো এপত আপুনি ৰিকুৱেষ্ট চেণ্ড কৰিছে আপুনি সেইটো এপৰ দ্বাৰা আপুনি পে'মেণ্টটো এপ্ৰুভ কৰিব পে'মেণ্ট এপ্ৰুভ কৰাৰ লগে লগে আপোনাৰ ট্ৰেঞ্জেকশ্যন ছাকচেছফুল হৈ যাব মই পে'মেণ্টটো এপ্ৰুভ কৰি আছোঁ আপুনি তিনি মিনিটৰ ভিতৰত কৰিব লাগিব এয়া চাওক মোৰ পে'মেণ্টটো এপ্ৰুভ হৈ গৈছে আৰু ইয়াত ট্ৰেঞ্জেকশ্যন ছাকচেছ আহি গৈছে আৰু পে'মেণ্ট ৰিচিভ তো আপুনি ইয়াৰ পৰা পে'মেণ্টটো ৰিচিভ ল'ব পাৰিব আৰু পে'মেণ্ট ছাকচেছফুল হোৱাৰ লগে লগে আপোনাৰ মোবাইলত আকৌ আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ আৰু নতুন এটা পাছৱৰ্ড আহিব আপুনি সেইটো পাছৱৰ্ডটো আপুনি ৰিটেষ্ট দিব পাৰিব তো ফেচ অথেণ্টিকেশ্যন কেনেকৈ এক্সাম দিব লাগে সেইটো বিষয়ে মই আগতে এটা ভিডিঅ বনাইছোঁ সেইটো ভিডিঅ' লিংক আপুনি এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব আপুনি সেইটো ভিডিঅ' চাই আপুনি ফেচ অথেণ্টিকেশ্যন এক্সামটো দি আপুনি পাছ কৰিব যদি আপুনি ফেইল কৰিছে আপুনি এনেকৈ পঞ্চাছ টকাৰে আপুনি ৰিপেমেণ্ট কৰি আপুনি আকৌ পাছৱাৰ্ডটো ল'ব পাৰিব ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ কালি আকৌ লগ পাৰে কাৰণ আজি মতে সামৰণি মাৰিলোঁ থেংক ইউ